আই এম বেক অ'কে গাইজ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু এটা বেয়া খবৰ আৰু এটা ভাল খবৰ দুটা আপডেট লৈ লৈ মই এটা ভিডিঅ' লৈ আহিছোঁ তো ভিডিঅ'টো একেলগে চাব প্ৰথমতে আপোনালোকে এই পৰিৱেশটো চাওক এই পৰিৱেশটো দেখচিনা এই পৰিৱেশটো আজিৰ তাৰিখত কিয় হৈ আছে ক আপোনালোকক আপোনালোকে গম পায় যে এটা বিৰাট ডাঙৰ বটা গেল আমাৰ পশ্চিমবংগতো খুন্দা খাইছি আৰু এই পশ্চিমবংগত খুন্দা খোৱাৰ পিছত অসমৰ ফালে আহিছি অসমৰ ফালে অহাৰ কাৰণে বৰ্তমান অসমত প্ৰচণ্ড ধুমুহা হ'ব পাৰে বিজুলী ঢেৰেপানি হ'ব পাৰে প্লাছ আপোনালোকৰ বৰষুণ হ'ব পাৰে আৰু তাৰে হৈছে প্ৰভাৱ এনেকুৱা এই চব এয়া চব কিন্তু মই এইটোক লৈ ভিডিঅ' বনোৱা নাই মই ভিডিঅ' বনাই আছোঁ যে টোকতে গ'ল টোকতে এটা আমাৰ গমেই পাইছে আপোনালোকে নিউজে চিউজে চাইছেয়ে তাৰ পাছত এইবাৰ অলপ অলপমান ভয়ানক এটা ঘূৰ্ণী বতাহ আহিছে যাৰ নাম হৈছে য়াছ আৰু য়াছৰ প্ৰভাৱ প্ৰথমতে অন্ধ্ৰপ্ৰদেশ তাৰপিছত উৰিষ্যা আৰু আমাৰ পশ্চিমবংগত পৰা চান্স আছে আৰু যদি পশ্চিমবংগত পৰি ধুমুহা যাক শেষ হৈ নাযায় অৰ্থাৎ ঘূৰ্ণী বতাহ যদি তাতে পশ্চিমবংগত পৰি শেষ হৈ নাযায় তেনেহ'লে যদি কেনেবাকৈ অসমত প্ৰৱেশ কৰে তেনেহ'লে অসমতো বিশ্বৰ খেতি এধান হ'ব পাৰে ত' আপোনালোকে সাৱধান হৈ থাকিব আৰু এই কথাটো সকলোকে শ্বেয়াৰ কৰি দিব আৰু দুই নম্বৰ আপডেটটো দি আছোঁ